মানুহজনৰ যিটো ঘৰ দেখিবলৈ পাইছে ইয়াৰ পৰা, ইমান ওখ জেগাত আছে য'ত নেকি এজন মানুহ থাকে তাত। আৰু ৰাস্তা বুলিবলৈ চাগে এইটোৱেই হ'ব, কাৰণ এইফালেদি যোৱা চিন আছে। এইটো ৰাস্তা চালি বুলিবলৈ দুখন টিং দিছে, আৰু এইফালে বেৰ বুলিবলৈ কোনোৱেই নাই। আৰু দেখাইছোঁ এইফালে, এইফালে হ'ল মানুহ, যিজন মানুহ ইয়াত থাকে এইফালে বতুৰা কেৰা। ত' এইফালে দেখিছেনে সৰু সৰু হৈ আছে, ত' এইফালে কিবা সৰিয়হ কালি দি পেলাই ৰাখিছে, সৰু হৈ আছে মানে। যদি কেনেবাকে Gentlemen, are you ready? মোৰ কাষতে এটা ভেটি আছে, যিটো ভেটি মানে পাহাৰ সদৃশ দেখিবলৈ। ত' অকণমান চাই লওক, এটা পাহাৰৰ দৰে মানে এই ভেটিটো এজন মানুহে বনাইছে, আৰু সেই মানুহজনে ত' নিজেই মাটি কাটি পেলাই, ত' এনেকৈ কোৰ দি পেলাই মাটি কাটি ত' সেই ভেটিটো বনাইছে। আৰু ভেটিটো দেখিবলৈ একেবাৰে পাহাৰ আকৃতিৰ লগত মিলে, একেবাৰে পাহাৰ যেনেকৈ লাগে উঠিবলৈ যিমান কষ্ট, ত' তেনেকুৱাই হয় মানে। ত' আহকচোন ভেটিটো এবাৰ উঠি চাওঁ, ত' কেনেকুৱা এটা ভেটি। আৰু এইফালেদি উঠি যাব লাগিব, যিটো নেকি ৰাস্তা ভেটিটোলৈ উঠি যোৱা, এই ৰাস্তাটোৱেদি আমি উঠি যাব লাগিব। মানুহজনৰ যিটো ঘৰ দেখিবলৈ পাইছে ইয়াৰ পৰা, ইমান ওখ জেগাত আছে য'ত নেকি এজন মানুহ থাকে তাত। আৰু ৰাস্তা বুলিবলৈ চাগে এইটোৱেই হ'ব, কাৰণ এইফালেদি যোৱা চিন আছে। এইটো ৰাস্তা হয়, ত' এইফালে লতা মানে গছ গছনি পূৰা ভেটিটোৰ কাষতে আছে। আহক, ত' বহুত ভয় লগা মানে, চাওকচোন বাৰু, য'ত নেকি মানুহ এজন যাবৰ কাৰণে ৰাস্তা নাই, আৰু থাকিবৰ কাৰণে তেওঁ ঘৰ ৰোৱা নাই, আৰু চালি বুলিবলৈ দুখন টিং দিছে, আৰু এইফালে বেৰ বুলিবলৈ কোনোৱেই নাই। আৰু দেখাইছোঁ এইফালে, এইফালে হ'ল মানুহ, যিজন মানুহ ইয়াত থাকে এইফালে বতুৰা কেৰাহী আছে বাচন ভাত বনাবৰ কাৰণে, আৰু এইফালে শুবৰ কাৰণে দুটা টেবল বস্তা, আৰু এইফালে দুটা টেবল বস্তা, আৰু এইফালে আপোনাৰ ৰেচন পাতি মানে আৰু আলু পিঁয়াজ এনেকৈ কৰি ৰাখিছে চাগে। ত' বিনা কাপোৰ চাওকচোন, ত' যদি কাপোৰ থাকিলেহেঁতেন আমি দেখা পালোঁ হয়। ত' এইফালে চাগে কিবা আছে, কাপোৰ চাপোৰ কিবা থাকিবও পাৰে মানুহজনৰ, নাজানো। কিন্তু যিহেতুকে যিটো দেখিছোঁ, ত' এই বস্তাকেইটাত মানুহজন শুৱে, ত' ঠাণ্ডা দিনত কেনেকৈ টাইম কটায় বাৰু। আৰু এইফালে দুটামান বস্তা কি নাজানো, বেৰ বুলিবলৈ নাই। আৰু থাকিবলৈ জেগাকণ চাওকচোন, যদি এক বাগৰ মাৰি দিয়ে তলত পৰিব, এইফালে এক বাগৰ মাৰিলে তলত পৰিব। আৰু ইয়াৰ পৰা চাবলৈ গ'লে চাওক, এটা মানে কি পাহাৰ সদৃশ নহয়নে বাৰু, কিমান দ এটা জেগা তেওঁ বসবাস কৰি আছে। তেওঁ এই মানুহজনক বিচাৰি আছিলোঁ, আচলতে মানুহজন নাই মানে মই বেলেগক সুধিছিলোঁ, মানুহজন ক'ৰবাত কামত গৈছে বোলে, তেওঁ দিন হাজিৰা কৰে নে কি কৰে। তেওঁ এই ভেটিটো নিজেই বনাইছে, আৰু নিজেই মানে দেখিছে নহয় আপোনালোকে, এইফালে কোৰ কটাৰী লৈ পেলাই মানুহজনে এই ভেটিটো তুলিছে। যিহেতুকে ইয়াত পানী হয় আৰু পানীৰ পৰা বাচি থাকিবৰ কাৰণে মানুহজনে এইখিনি কৰিছে। ত' মই বেলেগ এদিন আহিম আৰু মানুহজনক লগ পাম, আৰু মানুহজনৰ পৰা মনৰ কথা জানিম। ত' আজি মানে কি পাই যোৱাহেঁতেন বেছি ভাল আছিলে, মানুহজনক নেপালোঁ যিহেতুকে, আৰু বস্তুবিলাক চালোঁ। চাওকচোন বাৰু, এজন মানুহে থাকিব পাৰেনে, কিমান এটা মানে কঠিন জীৱন পাৰ কৰি আছে তেওঁ। আৰু সেয়ে, আৰু এইফালে তেওঁ ৰুই থৈছে কিবা চব্জি খেতি কৰিছে চাৰিফালে, এইফালে কোমোৰা গছ ৰুইছে। সেয়ে আৰু, এইখন জেগাত য'ত নেকি এটা মানুহ ঘূৰিবলৈ, এটা মানুহ পাক মাৰিবলৈ নহয়, সেই জেগাটোত তেওঁ খেতিও কৰিছে আৰু থাকেও নিজেই, আৰু কাপোৰ কানি অবিহনে থাকে তেওঁ। এটা ভাবিবলগীয়া কথা, আজি ডেটত কাপোৰ কানি নোহোৱাকৈ কোনোবা শুব পাৰে জানো, এটা ভাবিবলগীয়া কথা। আৰু উঠিটো আহিলোঁ, কেনেকৈ নামি যাম কেনেকৈ চিন্তা লাগিছে, কাৰণ দেখি পেলাই মাথা ঘূৰাই গৈছে যে ইয়াত মানুহ থাকিব পাৰে নেকি। যিটো নেকি ৰাস্তা বহুত ভয় লগা, আৰু দেখিছে আপোনালোকে, আৰু এইফালে তেওঁ কেইজোপামান গছ খেতি কৰি থৈছে। ত' এইফালে দেখিছে চাগে বিলাহী আৰু লাও, ত' এই ভেটিটোতে তেওঁ খেতিও কৰিছে, মানুহো থাকে, আৰু দেখিবলৈ পাইছে নহয় ধুনীয়াকৈ। এই আৰু নামিবলৈ লাগিব এনেকৈ, যেনেকৈ উঠিছিলোঁ আমি। বহুত এটা ভয় লগা মানে, তেওঁৰ কাৰণে মানে একো নহ'ব পাৰে, কিন্তু আমাৰ কাৰণে বহুত ভয় লগা। ইয়াৰ পৰা যদি চাবলৈ যায় কমকৈও 15-20 ফুট হাইট হ'ব, ত' পুখুৰীৰ পৰা চাব গ'লে চাগে বেছিয়ে হ'ব, কেমেৰাত মানে কি অলপ ওচৰতে দেখায়। চাবলৈ গ'লে 20 ফুটতকৈ এবভ হ'ব মানে, কি ক'ম আৰু। সেইটোৱে ভেটি, আৰু ইয়াতে যিহেতুকে পানী হয়, আৰু পানীৰ পৰা বাচি থাকিবৰ কাৰণে মানুহজনে ভেটিটো ওখ কৰিছে। তেওঁ যিটো বাচি দি পেলাই ভেটি উঠাইছিলে বোলে, আৰু এইটোৱে বাচি হ'ল। তেওঁ এইটো বাচি আৰু পুখুৰী এখন আছে, মই দেখাই দি আছোঁ। চিন্তা কৰিবলগীয়া কথা যে এজন মানুহে ইমান এটা ডাঙৰ পাহাৰ সদৃশ এটা ভেটি বনাইছে, তেওঁ চেলুট দিব লাগিব তেওঁক। আৰু সেয়াই দেখিছে আপোনালোকে চকুৰ আগত উদাহৰণসহ মানে কি মই দেখাই দিব বিচাৰিছোঁ। ত' এইফালে দেখিছেনে সৰু সৰু হৈ আছে, ত' এইফালে
কিবা সৰিয়ক জানি পেলাই ৰাখিছে মানে হৈ আছে মানে যদি কেনেবাকে উৰি যায় তেনেহ'লে যিটো অস্তিত্ব নাথাকিব আৰু মানুহজন থাকিব কেনেকে চিন্তা কৰিবলগীয়া হ'ব। তো মানুহজনক লগ পাই লওঁ আৰু মানুহজনৰ পৰা মনৰ কথা বুজি লওঁ তেওঁ কি কৰি খায় কেনেকৈ থাকে আৰু বেলেগ এদিন আহিম ভালকৈ। তো আপোনালোকে ছাপোৰ্ট কৰি যাব এনেকুৱা ভিডিঅ'বিলাক বনাই যাবলৈ মই সাহস পাম। তো সেয়াই আৰু আহি আছোঁ নেক্সট।